সকলোকে স্বাগতম জনাই আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ বগৰীৰ জ্বলা আচাৰৰ এটা ৰেচিপি। এই ৰেচিপিটো মই আগতে নিজে খাই চাইছোঁ আৰু নিজে বহুত ভাল পাইছোঁ, সেইকাৰণে আপোনালোকৰ মাজলৈও আজি আগবঢ়ালোঁ। তেনেহ'লে ব'লকচোন আমি আচাৰটো বনাবলৈ আৰম্ভ কৰি দিওঁ। আজি আচাৰৰ কাৰণে এইখিনি বগৰী ধুনীয়াকৈ শুকাই লৈছোঁ আৰু এতিয়া অলপ এনেদৰে টিপি বগৰীখিনি এনেকৈ টিপি ল'ব লাগিব। মছলাখিনি তেতিয়া ইয়াত সোমাই যাব আৰু খাবলৈও বহুত টেষ্টি হ'ব। এতিয়া মই এইখিনি এনেদৰে অলপমান টিপি ল'ম। মই বহুত বেছি বগৰী লোৱা নাই, জ্বলা আচাৰটো আমাৰ ঘৰত ইমান বেছিকৈ নাখায় কাৰণে মই ইমান বেছি বগৰী লোৱা নাই, অকণমানেই বনাম। মই খাই ভাল পাওঁ যিহেতু, সেইকাৰণে মই অকণমান বনাম আৰু ইয়াত মছলা লৈছোঁ। ইয়াত আছে এচামুচতকৈ অকণমান বেছি হ'ব পাঁচফোৰণ, আৰু ইয়াত আছে জিৰা, গোটা জিৰা হয়, আৰু ইয়াত আছে চপ এচামুচতকৈ অকণমান বেছি হ'ব, আৰু ইফালে আছে এইখিনিও এচামুচতকৈ অলপ বেছি হ'ব, আৰু ইয়াত আছে শুকান জলকীয়া। মই মছলাৰ পৰিমাণ ইমান বেছিকৈ লোৱা নাই, বগৰী যিহেতু কম সেইকাৰণে মছলাও কমাই লৈছোঁ। আপোনালোকে এইটো নিজৰ বগৰীখিনিৰ ওপৰত চাই কিনে মিলাই ল'ব। আৰু এই গোটেই মছলাখিনি মই এতিয়া শুকান কেৰাহী এখনত অকণমান সময়ৰ কাৰণে গৰম কৰি ল'ম। তাত কেৰাহী পাতি দিছোঁ। ইয়াত এতিয়া শুকান মছলাখিনি অলপ সময়ৰ কাৰণে মছলাখিনি প্ৰায় হৈ গৈছে। এতিয়া নমাই থ'ম। মছলাখিনি ভাজি হৈ গ'ল। এয়া এখন প্লেটত উলিয়াই লৈছোঁ ধুনীয়াকৈ। এতিয়া এইখিনি খুন্দি ল'ম মই, আৰু এয়া মছলাখিনি এনেদৰে খুন্দি ল'লোঁ। অলপ গোটা হৈ থাকিব দিছোঁ, তেতিয়াহে মানে আচাৰখিনি খাবলৈ বেছি টেষ্টি হয়। আৰু এতিয়া কেৰাহী পাতি দিছোঁ। ইয়াত মিঠাতেল দিছোঁ। তেল গৰম হৈ গৈছে। এতিয়া ইয়াত দিছোঁ পাঁচফোৰণ আৰু দিছোঁ শুকান জলকীয়া দুটা। পাঁচফোৰণখিনি ধুনীয়াকৈ ফুটি উঠিছে, আৰু এতিয়া বগৰীখিনি দি দিছোঁ। গেছৰ ফ্লেমটো লৈ ৰাখিছোঁ। আৰু ইয়াত দিছোঁ নিমখ, অকণমান ভাল দিছোঁ, বহুত বেছি দিয়া নাই। আৰু এনেদৰে এইখিনি 3-4 মিনিটৰ কাৰণে ভাজিম। এতিয়া ইয়াত দিম মছলাখিনি। মছলাখিনি দি এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। প্ৰায় হৈ গৈছে। কেৰাহীৰ গৰমতে এইখিনি হৈ যাব।
আমাৰ বগৰীৰ জ্বলা আচাৰ ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপি ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহিছোঁ। বাই বাই।